নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মই ইউটিউবৰ ভূপেন সিঙৰ অফিচলৈ অন্য এটা ভিডিঅ'লৈ আৰু আজি ভিডিঅ'টো স্পেচিয়েলি যিসকল এ পি এফ আছে অৰ্থাৎ যিসকল এ পি এফে ট্ৰেইনিং কৰি আছে বিভিন্ন ট্ৰেইনিং চেণ্টাৰত তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো ত' বহুতৰ প্ৰশ্ন আছে বহুতে মানে মেছেজ কৰিছে হোৱাটছআপত কিছুমানে ফোন কৰিছে কিছুমান মানে ইউটিউবতো কমেণ্ট কৰিছে যে দে ছাৰ বা গুৰুজী আমাৰ পি অ' পি কেতিয়াকৈ হ'ব আৰু কিছুমানৰ প্ৰশ্ন আমাৰ ৰেগুলাৰ চেলাৰী কেতিয়াকৈ হ'ব ভাবিলোঁ গোটেই কথাখিনি মই আপোনালোকক আজি ভিডিঅ'ৰ কাৰণে জনাই দিওঁ কাৰণ কেলৈ ইমান সংখ্যক মানুহক মোক হোৱাটছআপত ৰিপ্লাই দিবলৈ মোৰ অলপ যথেষ্ট অসুবিধা হয় আৰু লগতে মোৰো কিছুমান যথেষ্টখিনি কাম থাকে আৰু ৰিপ্লাই নিদিলেও তেওঁলোকে বহুত বেয়া পায় আকৌ ৰিপ্লাই কিয় দিয়া নাই বুলিও তেওঁলোকে সোধে চ' ভাবিলোঁ আজি আপোনালোকৰ ভিডিঅ'ৰ আগতে গোটেই কথাখিনি জনাই দিওঁ আপোনালোকে গোটেই কমপ্লিটলি ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো সকলোৱে সুবিধাকৈ শ্বেয়াৰ কৰি দিব আপোনালোকৰ যিমানখিনি লগৰ আছে তেতিয়া গোটেই কথাখিনি গম পাই যাব প্রথম প্রশ্নটা আসলে আপনাদের ডাঙর প্রশ্ন আসলে পিও পি কে হব তো মই আপনাদের পিও পি ক্ষেত্রে জানাও যে পিও পথম পিও পি ডে আছে সাতাশ ফেব্রুয়ারীত আসলে খানাপড়া ফিল্ডত আসে মাননীয় মুখ্যমন্ত্রী মহোদয় নিজে উপস্থিত থাকিম বলে কে তারপরে যে টাইম টেবলট আসে আর মাননীয় মুখ্যমন্ত্রী মহোদয় টাইম চেঞ্জ করে দিলে মানে আজি তিখত বিভিন্ন ধরনের সভা সমিতি হয়ে আছে আর আপনাদের সকলো জানে আগন্তুক যি লোকসভার নির্বাচন আছে গোটি লোকসভার নির্বাচনের কারণে মাননীয় মুখ্যমন্ত্রী মহোদয় গোটাই মেল মিটিংবিল বিভিন্ন ধৰণত উপস্থিত আছে চ' আপোনালোকক নিৰ্দিষ্টকৈ টাইম দিয়া নাই আৰু সাতাইছ তাৰিখে বিশেষ কাৰণত কেঞ্চেল হ'ল আৰু কি কাৰণে কেঞ্চেল হ'ল সিমান মই নাজানো কিন্তু এতিয়া আপোনালোকক আৰু এটা কথা জনাওঁ যে আপোনালোকৰ পিউ পিটো যথেষ্টকেই মানে কেইদিন পিছলৈ পিছুৱাই দিয়া হ'ল কাৰণ আঠ আৰু ন তাৰিখে ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিব কাজিৰঙালৈ তো কাজিৰঙাত থাকিব এৰাতি তাৰপিছতে আঠ তাৰিখে ন তাৰিখে তেওঁলোকে কাজিৰঙা ভ্ৰমণ কৰিব তাৰপিছতে অৰ্থাৎ আপোনালোকৰ আঠ আৰু ন তাৰিখৰ পিছতে আপোনালোকৰ পি অ' পি ডেট ফিক্স হ'ব আৰু এতিয়া শুনা পাইছোঁ খানাপাৰাত তেওঁলোক খানাপাৰাত যি ফিল্ড আছিলে খানাপাৰা ফিল্ডৰ আপোনালোকৰ প্লেচটো পি অ' পিৰ প্লেছটো চেঞ্জ কৰিছে আৰু ক'ত হয় এতিয়ালৈকে নতুন আপডেট অহা নাই তো কেতিয়াকৈ হয় সেইটোও ক'ব নোৱাৰি কিন্তু আঠ আৰু ন তাৰিখৰ পিছতে আপোনালোকৰ পি অ' পি হ'ব আৰু আৰু আপোনালোকৰ যি প্লেচ আছে প্লেচটো নিৰ্দিষ্টকৈ নিৰ্ধাৰিত কৰা নাই কিন্তু থুলমূলকৈ এটা ডেট মই এটা শুনি পাইছোঁ কিন্তু এইটো মই এইটো আপোনাৰ অনুমানিকে কৈছোঁ এইটো ফাইনেল নহয় আপোনালোকে ভুল নুবুজিব আকৌ পিছত কৈ নিদিব ভূপেন ছাৰে বা ভূপেন গুৰ্জিয়ে এনেকৈ কৈছে বুলি কিন্তু ষোল্ল সোতৰ তাৰিখ মানুহে আপোনালোকৰ চাঞ্চ আছেগৈ পি অ' পি হোৱাৰ তাৰ আগতো হ'ব পাৰে মই নাজানো কিন্তু সেই তেনেকুৱা হ'ব পাৰে আৰু ক'ত হ'ব এতিয়ালৈকে ঠিকনা নাই ত' আপোনালোকে ভাবিছে নিজৰ ইউনিটত ট্ৰেইন মানে পি ইউ পিটো কৰি দিলে হয় কিয় ইমান দিন পিছুৱাই আছে তেনেকুৱা এটা প্ৰশ্ন থাকিব পাৰে মই সেইটো কথা কৈছোঁ যে আপোনালোকে ইমান সংখ্যক মানুহক একে একগোবাৰে নিযুক্তি দিছিলে আৰু অলৰেডি একেলগে ট্ৰেইনিং কৰি আছে যি প্ৰায় নশৰতকৈ বেধি আপোনালোকৰ আজিৰ তাৰিখত ল'ৰাই ট্ৰেইনিং কৰি আছে সেইকাৰণে নশৰ ল'ৰাৰ পাছিং আউট কৰিলে অসম চৰকাৰৰ ফালৰ পৰা এটা মানে কি পজিটিভলি বাৰ্তা যাব জনসাধাৰণৰ কাৰণে সেইকাৰণে আপোনালোকৰ পি অ' পিটো নিজে মাননীয় মুখ্যমন্ত্ৰীয়ে উপস্থিত থকাৰ কথা কৈছে সেইকাৰণে আপোনালোকৰ নিৰ্দিষ্টকৈ মানে কিছুমান ছিষ্টেমটো পিছুৱাই গৈ আছে এতিয়া আহিলেও আপোনালোকৰ যি পাবলগীয়া যি ৰেগুলাৰ চেলাৰী কেতিয়াকৈ হ'ব যিটোৰ ছেকেণ্ড বেটেলিয়নৰ আছে ছেকেণ্ড বেটেলিয়নৰ চেলাৰী হ'ব তেওঁলোকৰ সেইটো অৰ্ডাৰ আহি গ'ল হয়তো আজি কাইলৈ ভাতত হ'ব পাৰে আৰু থাৰ্ড বেটেলিয়নৰ যি আপোনালোকৰ প্ৰভিজনেল যি চেলাৰী আছে ছিক্স মান্থৰ সেইটো অলৰেডি পালে বাকী যিখিনি ৰেগুলাৰ চেলাৰী আছে ৰেগুলাৰ চেলাৰীটো মাৰ্চ মাহৰ প্ৰথম সপ্তাহতে অহাৰ সম্ভাৱনা আছে সেইটোও গম পাইছোঁ বাকী ফাৰ্ষ্ট বেটেলিয়নটো অলৰেডি আপোনালোকৰ দৰমহা পালেই গতিকে ফাৰ্ষ্ট বেটেলিয়নৰ সিমান জেমেলা নাই বাকী থাকিল ছেকেণ্ড আৰু থাৰ্ডৰ আৰু ছেকেণ্ড আৰু মই ক'লোৱেই পুনৰ কৈছোঁ আজি আপোনালোকৰ আজি তাৰিখ বা কাইলৈ দৰমহা হ'ব আৰু থাৰ্ড বেটেলিয়নৰ আপোনালোকৰ ফাৰ্ষ্ট মাৰ্চৰ ফাৰ্ষ্ট উইকতে আপোনালোকৰ ৰেগুলাৰ চেলাৰী মানে কাৰণে এপ্ৰুভেল আহিব এইটো চিন্তা কৰিব নালাগে বাকী আপোনালোকৰ থাৰ্ড বেটেলিয়নৰ যি হেডকোৱাৰ্টাৰ আছে লামা কেম্প এই অলৰেডি তেওঁলোকৰ যিসকলে চতুৰ্থবৰ্গৰ নিযুক্তিত মানে নিযুক্তি পাবলৈ সক্ষম হৈছিল থাৰ্ড বেটেলিয়নৰ আৰু লগতে যিসকল ড্ৰাইভাৰ কনষ্টেবল আছিল তেওঁলোকক অলৰেডি শ্বিফটিং কৰা হৈ গৈছে লামা কেম্পত আপোনালোকে যেতিয়া আপোনালোকৰ পি অপি হ'ব পি অপি হোৱাৰ পিছতে প্ৰায় আপোনালোকৰ লামাৰ কেম্পতে আপোনালোকৰ শ্বিফটিং হ'ব আপোনালোকে চিন্তা কৰিব নালাগে একদম ধুনীয়া পৰিৱেশ লামা কেম্প অলৰেডি জানেই তাত এটা আৰ্মি কেম্প আছিলে আৰ্মি হেডকোৱাৰ্টাৰ আছিলে ত' সেইটো আজিৰ তাৰিখত আৰ্মীয়ে তাৰ পৰা হস্তান্তৰ কৰিলে অন্য ঠাইলৈ আৰু সেই ঠাইতে আপোনালোকৰ এতিয়া অস্থায়ী হিচাপে হেডকোৱাৰ্টাৰ হ'ব অদূৰ ভৱিষ্যতে সেইটো স্থায়ী হেডকোৱাৰ্টাৰ হ'ব নহ'ব মই নাজানো কিন্তু আজিৰ তাৰিখত সেইটোৱে আপোনালোকৰ মুখ্য কাৰ্যালয় হ'ব আৰু একদম আটকধুনীয়া পৰিৱেশ আপোনালোকে স্ক্ৰীণত দেখিছেই খুব ভাল পৰিৱেশত থাকে মানে আপোনালোকৰ মুখ্য কাৰ্যালয় হ'ব তাৰ পৰাই আপোনালোকৰ গোটেই কাম কাজবিলাক পৰিচালনা হ'ব চ' গোটেই কথাখিনি আপোনালোকক শ্বেয়াৰ কৰিলোঁ ইয়াৰতো যদি কিবা বুজিব থাকিলে নিশ্চয় আপোনালোকে কমেণ্ট কৰিব মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম খালি কালি হোৱাটছআপত বা ফেচবুকত যাতে আপোনালোকে নকৰে আৰু যথেষ্টখিনি অসুবিধা হয় ইমানখিনি মানুহক ৰিপ্লাই দিবলৈ আৰু চবেই আশা কৰি থাকে মোৰ পৰা কিবা এটা আপডেট পাম বুলি যিহেতু মই আপোনালোকৰ অপেনিঙৰ পৰা আপডেটখিনি দি আছিলোঁ আৰু আজিলৈকে দি আছোঁ আৰু অদূৰভাৱে যদিও দি থাকিম চ' আপোনালোকৰ সকলোৱে ভাল হওক তাকে কামনা কৰিছোঁ আপোনালোকৰ বহুত বহুত আপোনালৈ মৰম ত' ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব ইজনে সিজনে গোটেই কথাখিনি বুজি পাবলৈ আজৰি ৰাখিছোঁ ধন্যবাদ